মনবৰ এই মানুহজনী আৰু ল'ৰা ছোৱালী মুখাক যেনিবা হেৰ যেনে তেনে দিহা এটা লগালো দেই হে অযোধ্যাত থকা হ'লে চাগে এতিয়ালৈ প্ৰাণ মাৰি ওলালেহেঁতেন এতিয়া বল বল ঘৰত যেই কেইপদ লামলাকটো বাকী আছে সেইখিনিকে লৈ পুনৰ পশ্চিমত থকা পৰিয়ালটো কাষলৈকে যাওঁগৈ বল এৰা মঞ্জংগাইটি তই ঠিকে কৈছ চকুৰ আগতে দিন বুজে কেনেকে হলনি হলো মহাজ অজৰ দিনত এইখন ঠাইতে কম ভোগ কৰিলো মাছ মাছ কাছৰ গাখীৰ মাখন হেৰ বিধে বিধে ফল মূল তোক ক'লো নহয় গছৰ ফল মূল সৰি তলখন ভৰি থাকে কিন্তু সেইবোৰ কোনো মুখত নিদিয়ে একেবাৰে গছৰ সতেজ ফল মূলহে ছিঙি খাইছিলো কৰ যে দিন কলৈ গ'লো বুজিছ মঞ্জংগাইটি এই সকলোবোৰ হৈছে মহাজ দুখৰ বাবে আগতে অজৰ মহাৰাজে অতি কমেও এমাহ দুমাহ মূৰে মূৰে বজাৰৰ খবৰ লহি নিজৰ আপত্তি নিজ কাণে শুনে অভাৱে হওক তোৰ দুখী বিচাৰে হওক ঠাইতে সমাধান পিছে এইজনলৈ কি চাবা নিজৰ সেই ৰূপৱতী ৰাণীকেইজনীৰ লগতহে ব্যস্ত বজাৰ সুখ দুখৰ খবৰলৈ বাদে ৰাজ্যত কি ঘটিছে ক'বই নোৱাৰে সেইকাৰণে বুজিছ পাপ লাগিছে পাপ লাগিছে সেইকাৰণে আগলৈ খাবলৈ খুটিবলৈ পিণ্ড দিবলৈ সচেতন হোৱা নাই মনে থাক এইবিলাক কথা কেনেবাকৈ ৰজাৰ কাণত পৰিবলৈ হ'লে আমাৰ লেঠায়ে ছিঙিব একে কোবে জমৰ আলহী হ'বগৈ লাগিব মাৰিলো মাৰক বুজিছ এতিয়ানো কি সুখেৰে আছো পিতৃ পিতা মোৰ দিনো এখন ৰাজ্য বাবা কিমান যে বেজা লাগিছে সেইটো আমি জানো যোৱা 5 বছৰ ধৰি অনাবৃষ্টিৰ ফলত সাধাৰণ প্ৰজাগণে কি জানো বুজিছো ৰজা ক'বলৈ বোলে আহৰি পালেনে এৰা মনবৰ কালিহে অযোধ্যাৰ উত্তৰ সীমাৰ অজান্তি মুলুকত গাঁৱৰ লোকসকলৰ সৈতে পৰিয়ালটোক থোৱাইছো নহয় সময়ত আকৌ গৈ নাপালে আটাই মুখেৰে জীৱ যাব এতিয়া বল বেলি ডুবিলে বৰ জঞ্জাল হ'ব বল কাইটি বল অযোধ্যাত বৰষুণ হোৱা পৰা আমাৰ দৰে ভগনীয়া প্ৰজাবোৰো উভতিবলৈ আৰম্ভ কৰিছে মহাৰাজ দশৰথকো কিন্তু মানিছো দেই দেৱৰা চিন্তকো বোলে বাধ্য কৰিলে বৰষুণ দিবলৈ কম কথা নে সেই হেন ৰজাজনকো তই মই মূৰ্খমতীয়ে কম বেয়াকৈ গ'লো নে মহাৰাজ দশৰথ তোমাক মই ইয়াৰ পৰা 100 কোটি প্ৰণাম জনাইছো দেই মঞ্জংগাইটিও পাৰে বকলাখন বাদ দে ৰংমন ধৰ্মন্তে যাব গোটেইখিনি লৈ ল'ব হৈছা মইছা বোলে ৰাজ্যখন আকৌ পচিৰিব ইয়াত যদি দেৰি কৰি থাকিলে পিছত হাবি ভাঙি খেতি মাটি মুকলি কৰিব লাগিব তইতো জানাই মোৰ পৰিয়ালৰ কথা জানো পাতি ধাইয়ে দুধাৰিকৈ পেল পেলকে ল'ৰা ছোৱালী এখোপা জন্ম দি এতিয়া খাৱলি খাই ফুৰিছ অলপ মোৰ ভৱিষ্য নাই নে তোৰ হালেহে বোলে হিৰি খাহে তোৰ কম নহয় দেচোন মোৰ কত দুটামানহে কম হ'ব কম বাছ
বুলি লিখ থওঁ বল বল কাইটি বল